হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। ফ্রেন্ডস, এয়া খাওঁ, এতিয়া মোক শাক বাছি দি আছে, লগত বেটিও আছে। শাক আহিছিল, শাক ৰাখিছিলোঁ 20 টকাৰ, মাত্ৰ 5 মুঠি শাক দিছে। এনেকৈ শাহু বোৱাৰী মিলি কামখিনি সম্পূৰ্ণ কৰোঁ। আৰু মই এফালে ভাত বনাই আছোঁ, এফালে শাহুক কৈছোঁ শাকখিনি বাছি দিবলৈ। তেওঁ শাকখিনি বাছিছে, লগত বেটিও হেল্প কৰি আছে। ফ্ৰেণ্ডছ, এফালে আকৌ আজি মিস্ত্ৰী লাগিছে, মিস্ত্ৰীয়ে কাম কৰি আছে ৱালৰ, কাৰণ ৱালখন ভাঙো ভাঙো অৱস্থা হৈ আছিল, ভাঙিলে হয়। কালি মই এফালে গৈছিলোঁ, ভাঙি পৰিলে হয়, অকণমানৰ কাৰণে বাছি গ'লোঁ আৰু, নহ'লে ভাঙি গাতে পৰিল হয়। ৱালৰ তলত চেপ্টা লাগি থাকিবলগীয়া হ'লে মই তাতে। এই মিস্ত্ৰীয়ে বহুত এনজয় কৰি কাম কৰি আছে, মোক মাতি আছে, বডি চাহ দিয়া চাহ দিয়া। তেওঁলোকে এনজয় কৰি কাম কৰি আছে, দুজন আছে, ধেমালিও কৰি আছে, কামো কৰি আছে। সেইফালে আকৌ আমাৰ জীৱ জন্তুবোৰ ক'ত থাকে আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। দেখিছে নাই আমাৰ ছাগলীৰ পোৱালিটো কি ধুনীয়াকৈ চোফাত শুই আছে, তেওঁলোকক চোফাত শুবলৈ দিছোঁ, কাৰণ তেওঁলোকো কথা ক'ব নোৱাৰিলেও মানুহৰ নিচিনা নহ'লেও তেওঁলোকতো একো একোটা জীৱ চোফাত শুই আছে। তাইৰ নাম ৰিমঝিম, বৰ মৰম লগা হয়। তাই ঘৰতে থাকে, তাইৰ এক্সট্ৰা ঘৰ আছে, কিন্তু মাকহঁতৰ লগত নাথাকে, তাই এই ৰুমতে থাকে, চোফাৰ ওপৰত শুই থাকে। তাই ইমান মৰম লগা। এইফালে আমাৰ ৰিংকি বনি, এইটোৰ নাম হ'ল ৰিংকি। ৰিংকি কি ধুনীয়াকৈ শুই আছে, দেখিছেনে? তেওঁলোকে ঘৰতে ধুনীয়াকৈ থাকে, তেওঁলোক ধুনীয়াকৈ সেই কৰা হয়, চাফা চুফা কৰি ঘৰতে ৰখা হয়, তেওঁলোকে ঘৰতে থাকে। কি ধুনীয়াকৈ শুই আছে, দেখিছেনে? ফ্ৰিজৰ ওচৰত। এইফালে আৰু এটা, সেইটোৰ নাম হ'ল ভুলু। ভুলুৱে কি ধুনীয়াকৈ টেবুলৰ তলত শুই আছে, চা কি ধুনীয়াকৈ কাৰ্পেটৰ ওপৰত শুই আছে। তেওঁলোকে দেখিয়ে মৰম লাগে তেওঁলোকক, কাৰণ তেওঁলোক জীৱ হ'লেও একো একোটা প্ৰাণী ন, কাৰণ আমাৰ মানুহৰ নিচিনা হয়তো কথা ক'ব নোৱাৰে, কিন্তু তেওঁলোক নিশ্চয় কথা